যাওঁতে বৰষুণ আছিলে আৰু এতিয়া পুৰা ৰ'দ। হে ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এতিয়া গৈ আছোঁ কাকচাঙলৈ। তিতিবুৰী অৱস্থা বেয়া, সেইকাৰণে আপোনালোকক বৰষুণ দি থকাৰ কাৰণে দেখাব নোৱাৰিলোঁ আগৰখিনি। এতিয়া দেখুৱাইছোঁ আৰু এতিয়া গৈ পোৱা নাই, গৈ পাই আকৌ দেখাম। গাড়ী পাৰ হৈ নাহৰজান, নাহৰজানৰ পৰা বাওঁহাতে সোমাই পেলাই 6 কিলোমিটাৰমান যোৱাৰ পিছতে কাকচাং। এই ৰাস্তাটো তিতি কৰি আহিলোঁ, এতিয়া অকণমান শুকাইছে আৰু যি দেখিছোঁ আকৌ বৰষুণ দিব। এইখন হৈছে এণ্ট্ৰি ফিজৰ বোৰ্ড আৰু ইয়াতে এণ্ট্ৰি ফিজ লোৱা হয় বাইক, গাড়ী, স্কুটি সেইবিলাকৰ। আৰু এতিয়া হওক এইটো হৈছে 3rd জৰী। আমি 2-3 এইখনতে 3 পাৰ হ'লোঁ আৰু আছে। এতিয়া বহুতে সুবিধা হ'ল এই দলংখিনি হোৱাৰ কাৰণে। ইমান ধুনীয়া সেউজীয়াটো আহিলে, বৰষুণ বৰষুণ আজি আমাৰ দিনে বেয়া, আকৌ আহিলে বৰষুণ। হ'লেও ৰখা নাই, গৈ থাকিম। এতিয়া গৈ আছোঁ, অথনি বহুত বৰষুণ পালোঁ তাৰ কাৰণে দেখাবলৈ হোৱা নাই, আহোঁতে দেখাম ৰাস্তা। এয়া তিতিবুৰী, গোটেই অৱস্থা বেয়া। এতিয়া যাবলৈ হ'ল, বহুত দেৰি থাকিলোঁ, তিতিলোঁ, শুকালোঁ, যাওঁ ঘৰলৈ আৰু বহুত ভাল লাগিলে। খালি আহিলে মানে এনেকুৱা দিনত নাহিব, বৰষুণৰ দিনত, বৰষুণ নোহোৱাৰ দিনত আহিলে বেছি ভাল। অলপমান এনেকুৱা শিলগুটি ৰাস্তা আছে কিন্তু প্ৰায়খিনি দলং বনাইছে আৰু আগতকৈ বহুত। যাওঁতে বৰষুণ আছিলে আৰু এতিয়া পুৰা ৰ'দ, একেবাৰে একদম শুকুৱাই পেলাব। আকৌ এবাৰ তিতিছোঁ, এবাৰ শুকাইছোঁ, তেনেকৈ আছে আৰু এইবিলাক লুটা চুটা হাতত। এয়া আহি পালোহি, আমি গোটেইকেইখন জুৰি পাৰ হৈ আহিলোঁ আৰু আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। যদি চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থৈ যাব। বাই বাই।